উদালগুৰি পূব কলাইগাঁও যুৱ মহোৎসৱ। পূব কলাইগাঁও যুৱ মহোৎসৱৰ স্থায়ী সমিতিৰ সজনত উদযাপন কৰা হয় এই যুৱ মহোৎসৱ। 8, 9 আৰু 10 জানুৱাৰী তিনিদিনা কাৰ্যসূচীৰে উদযাপন কৰা হয় এই যুৱ মহোৎসৱ। বিভিন্ন কাৰ্যসূচীৰে আৰম্ভ হোৱা এই কাৰ্যসূচী আজি মুকলি সভাৰ জৰিয়তে সমাপ্ত হয়। তৰ্ক প্ৰতিযোগিতা, স্বৰচিত কবিতা লিখন, গজল আবৃত্তি প্ৰতিযোগিতা, নৃত্য প্ৰদৰ্শন প্ৰতিযোগিতা আদি শিক্ষামূলক কাৰ্যসূচীৰে এই যুৱ মহোৎসৱ উদযাপন কৰা হয়। পিছপৰা অঞ্চল সমস্ত দিশতে পিছপৰা। পূব কলাইগাঁওৰ যুৱকসকলৰ প্ৰেৰণা উৎসাহ আৰু তেওঁলোকক বিভিন্ন দিক নিৰ্ণায়ক যাতে কৰিব পাৰে তাৰ কাৰণে আমি ইউথ ফেষ্টিভেলটো পাতোঁ। আজি চাৰি বছৰ চতুৰ্থ বাৰ্ষিক ইউথ ফেষ্টিভেল অনুষ্ঠিত কৰিছোঁ। ইয়াতে বিশেষকৈ উল্লেখযোগ্য প্ৰগ্ৰামটো আছিলে কুইজ প্ৰতিযোগিতা, ভেকচন প্ৰতিযোগিতা আৰু ডিবেট কম্পিটিশ্যন। আপোনালোকে দেখাই পাইছে যে তাৰ তৰ্কৰ বিষয়টো ৰাখিছিলোঁ যে সদনৰ মতে সবকা সাথ সবকা বিকাশ কাৰ্যকৰী কৰাত চৰকাৰী পক্ষ সফল হৈছে বুলি। আৰু ইয়াতে অসমৰ বিভিন্ন বিশ্ববিদ্যালয়ৰ পৰা ছাত্ৰ ছাত্ৰীসকল আহিছে, বিশেষকৈ কটন বিশ্ববিদ্যালয়, তেজপুৰ বিশ্ববিদ্যালয়, আপোনাৰ আৰ্য বিদ্যাপীঠ কলেজ, দৰং কলেজ, এই এনেকুৱা ধৰণৰ বিভিন্ন বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকল আহিছে, অংশগ্ৰহণ কৰিছে। প্ৰায় 40ৰ অধিক ছাত্ৰ ছাত্ৰী ইয়াতে ভাগ লৈছে। তাত আমি বেষ্ট ডিবেটাৰ, বেষ্ট ছেকেণ্ড বেষ্ট ডিবেটাৰ, থাৰ্ড বেষ্ট ডিবেটাৰ, ছেকেণ্ড বেষ্ট টীম আৰু থাৰ্ড বেষ্ট টীম আমি সকলোকে ট্ৰফি, মানপত্ৰ আৰু প্ৰাইজ মানি আমি দিছোঁ তেওঁলোকক। আৰু দিয়াৰ উদ্দেশ্যটো এটা হ'ল যে আমাৰ এই হাজাৰ হাজাৰ ছাত্ৰ ছাত্ৰীসকলৰ সন্মুখত তেওঁলোকে ডিবেট কৰিছে আৰু তেওঁলোকে প্ৰেৰণা পাইছে। আমি ইয়াতে কবিতা প্ৰতিযোগিতাও অনুষ্ঠিত কৰিছিলোঁ, আমি এখন মেগাজিনো অনুষ্ঠান কৰিম। ঠিক তেনেকৈ বাকী পৰ্ববিলাক চলিছে। আমাৰ উদ্দেশ্যটো যে সমাজ পৰিৱৰ্তন কৰিব লাগে, যুৱ সমাজে সমাজ পৰিৱৰ্তন কৰিব পাৰে, মানৱ সম্পদ গঢ় দিব লাগে, ৰাজনৈতিক নেতাসকলক প্ৰত্যাহ্বান জনাই আমি আমাৰ সমাজ প্ৰতিষ্ঠিত কৰিব পাৰিমনে নাই, সেইটোৱে আছিল আমাৰ শ্লোগান। আৰু সেই শ্লোগান অনাগত দিনত অব্যাহত ৰাখিব। আজিৰ এই অনুষ্ঠানৰ জৰিয়তে অসমৰ মুখ্যমন্ত্ৰী, শিক্ষামন্ত্ৰী, স্বাস্থ্যমন্ত্ৰী সকলোকে আমি আহ্বান জনাব বিচাৰিছোঁ যে অসমৰ অনুন্নত 126টা সমষ্টিৰ ভিতৰত এটা উল্লেখযোগ্য উন্নত সমষ্টি হ'ল কলাইগাঁও সমষ্টি। আৰু কলাইগাঁও সমষ্টিৰ 71 অঞ্চলৰ ৰাইজসকল বিচাৰিছে আমাৰ উন্নয়ন লাগে, আমাৰ উন্নয়ন লাগে, আমাৰ উন্নয়ন লাগে, শিক্ষাৰ অধিকাৰ আমাৰ সাব্যস্ত হ'ব লাগে, ইয়াতে ডিগ্ৰী মহাবিদ্যালয় এখন লাগে, ইয়াতে স্বাস্থ্যৰ অনুন্নত অৱস্থা, ডক্টৰ আছে, ডক্টৰ নাই, নাৰ্ছ নাই। গতিকে এই ক্ষেত্ৰত আমি ভাবোঁ যে আপোনালোকৰ জৰিয়তে ৰাজ্যখনত এই কথাটো প্ৰকাশ পাওক, এইটোৱে আমাৰ উদ্দেশ্য আৰু এইটোৱে লক্ষ্য। প্ৰত্যেক বছৰৰ দৰে এই বছৰে চতুৰ্থ দ্বিবাৰ্ষিক পূব কলাইগাঁও যুৱ মহোৎসৱ জাক জমকৰে উদযাপন কৰা হয়। উক্ত যুৱ মহোৎসৱৰ মুকলি সভাত উপস্থিত থাকে অমছুৰ মুখ্য উপদেষ্টা অজিজুৰ ৰহমান। লগতে উক্ত যুৱ মহোৎসৱৰ উদ্যোক্তা হিচাপে থাকে অমছুৰ কাৰ্যকৰী সভাপতি আইনুদ্দিন আহমেদ। আইনুদ্দিন আহমেদে মন্তব্য কৰে যে এই যুৱ মহোৎসৱৰ জৰিয়তে এই পিছপৰা পূব কলাইগাঁও অঞ্চলৰ যুৱকসকলৰ শৈক্ষিক, সামাজিক আৰু অন্যান্য দিশত বিকাশ সাধন হ'ব। ইয়াৰ উপৰিও পূব কলাইগাঁও অঞ্চলৰ ছাত্ৰ ছাত্ৰীসকলৰ বিভিন্ন ক্ষেত্ৰত অনুপ্ৰেৰণা যোগাব এই যুৱ মহোৎসৱে। ভেৰগাঁৱৰ পৰা তীৰ্থ শৰ্মাৰ ৰিপৰ্ট, অপৰূপা টিভি। সংবাদ জগতৰ ভিৰৰ মাজতো এক সুকীয়া আৰু পৃথক পৰিচয় বিচাৰি এক অনন্য সংযোজন অপৰূপা টিভি আসামিজ নিউজ। সহস্ৰ দৰ্শকৰ আপোন হৈ উঠা অপৰূপা টিভি আসামিজ নিউজে এতিয়া দৰ্শকৰ মাজত এক নতুন আলোড়ন সৃষ্টি কৰিব গৈ আছে। দৰ্শকৰ অকুণ্ঠ সঁহাৰি আৰু চেনেহৰ টোপোলা বুকুত বান্ধি আমি আগুৱাই আহিছোঁ এক সেন্দুৰীয়া বাটেৰে। সংবাদ জগতৰ সংগ্ৰাম আৰু সংঘৰ্ষৰ কাঁইটীয়া বাটত আমি নিৰ্ভীক আৰু নিৰপেক্ষতাৰে আগুৱাই যোৱাৰ সূৰ্যসম প্ৰতিজ্ঞা শিৰত লৈ আগুৱাই যাম। সমাজত পিছপৰাজনৰ খবৰটো যাতে ৰাজ্য চৰকাৰ তথা দিল্লীৰ দৰবাৰত আমি লৈ যাব পাৰোঁ তাৰ প্ৰচেষ্টা সদায় অব্যাহত থাকিব আমাৰ এই কাঁইটীয়া যাত্ৰাত। অপৰূপা টিভি আসামিজ নিউজত অসমৰ উপৰিও সমগ্ৰ ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ প্ৰতিখন জিলাৰ চহৰে নগৰে গাঁৱে ভূঞে চুকে কোণে লুকাই থকা বিভিন্ন গুৰুত্বপূৰ্ণ বা বাতৰিবোৰ স্পষ্ট অসমীয়া ভাষাত সুন্দৰকৈ দেখিবলৈ আৰু শুনিবলৈ পাব। ইয়াৰ উপৰিও সকলোকে আমোদ দিব পৰা ভিন ভিন কাৰ্যসূচী দেখিবলৈ পাব। অপৰূপা টিভি আসামিজ নিউজ চেনেলটোত প্ৰচাৰৰ উপযোগী যিকোনো বা বাতৰি আপুনিও আমালৈ পঠিয়াই এজন সংবাদসেৱীৰ দায়িত্ব পালন কৰিব পাৰে। আমাৰ মোবাইল নম্বৰ 9085365562। এই চেনেলটো আপুনি মোবাইলত সদায় সকলোৰে আগতে পাবলৈ
অপরূপা টিভি আসামিজ নিউজৰ ফেসবুক পেজত গৈ লাইক আৰু ফলোইংত ক্লিক কৰক আৰু যদি ইউটিউবত চাব বিচাৰে তেন্তে অপরূপা টিভি আসামিজ নিউজত গৈ লাইক কৰি বেল আইকনটো বজাই দিয়ক আপোনাৰ মৰমৰ এই চেনেলটো ৰাইজৰ মাজত আৰু আগুৱাই নিয়াৰ বাবে আপুনি চেনেলটোক শ্বেয়াৰ কৰি আমাক সহায় কৰক লগতে আনকো চোৱাৰ সুবিধা দিয়ক আপোনালৈ বিনম্ৰ অনুৰোধ কৰিলোঁ অপরূপা টিভি আসামিজ নিউজৰ তৰফৰ পৰা আপোনাক ধন্যবাদ জনালোঁ প্ৰিয় দৰ্শক আপোনালৈ এটি বিনম্ৰ অনুৰোধ অপরূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন অপরূপা টিভি চেনেলটো আপুনি চোৱাৰ সময়ত চেনেলটো লাইক কৰি ওচৰতে থকা বেল আইকনটো বজাই ভিডিঅটো আনলৈ শ্বেয়াৰ কৰি কমেণ্ট কৰে যেন